অনিগদতি শুনা শুভদাৰ নাতি বিশ্বৰূপে হি অংগীকাৰ কৰিয়াতি দেৱগণে বৰিলা ভৈলন্ত পুৰোহিত কৰিলন্ত কাৰ্য যত গুৰুৰ বিহিত অসুৰক ৰক্ষা কৰে শুকৰ বিদায়ী তাক নষ্ট কৰিবাক দিলন্ত উপায়ী নাৰায়ণ কবচক দিলন্ত বাসৱক যাক পায়া ইন্দ্ৰ হবে জিনিলা দৈত্যক অনুতলৈকৰ লক্ষ্মী পায়া সুৰপতি কৃষ্ণক প্ৰসাদে হবে তাৰিলা বিপ্ৰতি হেন শুনি পৰীক্ষিতে পুছন্ত শোকত কহিও বান্ধৱ গুৰু মহাভাগৱত তুমি বিনে মোৰ প্ৰাণ বন্ধু নাহি আন কৰায়ুক মোক কৃষ্ণ কথা মধু প্ৰাণ হৰি কথা ৰখে মোৰ নিমজিল চিত্ৰ মৰাৰ মুখত যেন ঢালি লয় অমৃত নাৰায়ণ কবচক পায়া শচীপতি লীলায়ে দৈত্যক জিনি সাধিলা জয়তী সেহি কবচৰ কথা মুত কহিউক চৰণে শৰণ লৈলো উদ্ধাৰিও মোক ৰাজাৰ বচনে শোক ভৈলাই আনন্দিত সাক্ষিয়া বুলন্ত শুনা ৰাজা পৰীক্ষিত পুৰোহিত হোৱা বিশ্বৰূপ মহামতি সাৱধানে পুছে হেন বাসৱক পতি নাৰায়ণ কবচ কহিলা সৰ্বহিতে তাক এবে কহো ৰাজা শুনা এক চিতে বিশ্বৰূপ বদতি শুনিও হৰি হয় যদি অকস্মাত আহি মিলে মহাভয় হস্তপদ পখালিয়া উত্তৰৰ মুখে কুশ সন্তে আচমন কৰি মহাসুখে মূল মন্তে অংগ ন্যাস কৰ ন্যাস কৰি সুচি সংযম হুয়া মাধৱক স্মৰি নাৰায়ণ কবচক কৰিবে ধাৰণ অনায়াসে হৈবে ঘোৰ ভয় নিবাৰণ পদ জানু উৰু যুগ উদূৰ সিদিত উৰু স্থলে মূৰে হিৰে যথা কুমুদিত পনবাদী অষ্টক্ষৰ মন্ত্ৰ মহাৰংগে নাশ কৰিবে জানা সেহি সব অংগে দ্বাদশ অক্ষৰ মন্ত্ৰ তাত অনন্তৰ ন্যাসিবেক আঙ্গুলিৰ পূৰ্বে নিৰন্তৰ সিদিহিৰ কৰ মধ্যে হিকাত নেত্ৰত শৰীৰৰ সন্ধিস্থানে এহি কমমত হৰক্ষৰ মন্ত্ৰ ন্যাস কৰি শুদ্ধ মন মকাৰ অক্ষৰে কৰিবেক দিগৰন্ধন আপোনাক ঈশ্বৰ স্বৰূপে ধ্যান কৰি এহি মন্ত্ৰ উচ্চাৰিব মাধৱক স্মৰি মূৰ সৰ্ব ৰক্ষা কৰোন্তোক দেৱ হৰি গৰুড় পৃষ্ঠত পাদ পদ্ম যুগ ধৰি খৰ্গ চৰ্ম শংখ গদা বান আৰু পাশ ধনু ধৰি অষ্টভুজ জগত নিৰ্বাস জলে জল জন্তু বৰুণৰ পাশ সন্তে মোক ৰাখোন্তোক মৎস্যৰূপী ভগৱন্তে স্থূলে ৰাখোন্তোক ত্ৰিবিক্ৰম যে বামন
আকাশত বিশ্বৰূপে কৰোক ৰক্ষণ। দুৰ্গম চাৰুণ বন সংকট সংগ্ৰামে, মোক ৰক্ষা কৰোঁতোক নৰসিংহ নামে। ৰাখোঁতোক যজ্ঞৰূপী বন সংকট সংগ্ৰামে, যিটো উদ্ধাৰিলে ভূমি প্ৰলয় জলত। পৰশুৰাম ৰাখোঁতোক গিৰি শিখৰত, শ্ৰীৰাম লক্ষ্মণে ৰাখোঁতোক প্ৰবাসত। অভিচাৰ মন্ত্ৰ যত অনুপমোদত, নাৰায়ণে তাত মোক ৰাখোঁতো সতত। সৰ্বত্ৰ ৰাখোঁতে মোক নৰ কৃপাময়, যোগভ্ৰষ্ট অন্তে ৰাখোঁতোক দত্তাত্ৰেয়। কপিলে ৰাখোঁতো মোক কৰ্ম বন্ধনত, সনত কুমাৰে মোক ৰাখোঁতো কামত। দেৱহেলনত ৰাখোঁতোক হয়গ্ৰীৱ, কৃষ্ণে পূজা সিদ্ধত নাৰদ সদাশিৱ। নৰকত হন্তে ৰাখোঁতোক কুমহৰি, অপথ্য ভোজনে ৰাখোঁতোক ধনন্তৰি। ক্ষুধা তৃষ্ণা লোভ মোহ শীত উষ্ম যত, সৰ্ব ঈশ্বৰে মোক ৰাখোঁতো সতত। যজ্ঞে ৰাখোঁতোক মোক লোক কলংকক, বলভদ্ৰে ৰাখোঁতোক দুৰ্ঘোৰ কালত। অনন্তে ৰাখোঁতোক মোক সৰ্পৰ বিষত, ভগৱন্ত ব্যাসে ৰাখোঁতোক অজ্ঞানত। বুদ্ধে ৰাখোঁতোক পাষণ্ডৰ বিবাদত, কল্কি ৰাখোঁতোক কলিমল পাতকত। প্ৰভাতত গদা ধৰি ৰাখোঁতো কেশৱে, ধেনু ধৰি গোবিন্দে ৰাখোঁতো আসংগৱে। পূৰ্বাহ্নে ৰাখোঁতো শক্তি ধৰি নাৰায়ণে, চক্ৰ ধৰি বিষ্ণুৱে ৰাখোঁতো মধ্য দিনে। অপৰাহ্ন মধুৰিপু ধৰি উগ্ৰ ধনু, সায়াহ্নে মাধৱে মোক ৰাখোঁতোক পুনু। সন্ধ্যাকালে হৃষিকেশ ৰাখোঁতোক মোক, অৰ্ধৰাতি কালে পদ্মনাভে ৰাখোঁতোক। পাছৰাতি ৰাখোঁতোক শ্ৰীবৎস লাঞ্ছন, প্ৰদ্যোৎ কালত খড়্গ ধৰি জনাৰ্দন। উভয় সন্ধ্যাত ৰাখোঁতোক দামোদৰে, ভগৱন্ত কালমূৰ্তি যিটো বিশ্বস্বৰে। প্ৰলয় অগ্নি সম চক্ৰ তীক্ষ্ণ ধৰ, মাধৱৰ আদেশে সম ভ্ৰমিও নিৰন্তৰ। দহিও মোৰ শত্ৰু সেনা যত, শুকান বনক বহি যেন মত। হে কৌমুদিনী গদা মাধৱৰ প্ৰিয়া, গোবিন্দৰ দাস ভৈলো কৰি উক দয়া। বজ্ৰটো অধিক দৃঢ় দেখি শুৱে ভীত, যক্ষ ৰাক্ষসাদি যত কৰ চূৰ্ণকৃত। হে পাঞ্চজন্য মাধৱৰ প্ৰিয় শংখ, মোৰ শত্ৰু গণৰো লগায়ো হৃদিতংক। প্ৰেত পিশাচক ঘোৰ যক্ষ ৰাক্ষসক, চণ্ডনাদ কৰি সবে খেদায়ো দূৰক। শুনিও নন্দক খড়্গ বৰ তীক্ষ্ণ ধাৰ, প্ৰভুৰ আদেশে শত্ৰু ছেদিও আমাৰ। হে সত চন্দ্ৰশ্ৰম প্ৰিয় মাধৱৰ, দহিয়োক চকুচৰ শত্ৰু কত কৰ। গ্ৰহ গণ কেতু হন্তে মিছে যিটো ভয়, সৰ্প ব্যাধ ভূত আদিত জীৱা ভয় হয়।
শ্ৰীকৃষ্ণৰ নামৰ ৰূপ অস্তৰ কীৰ্তনে সৰ্বেৰিষ্ট নষ্ট মূঢ় শোক তীক্ষণে। বেদময় গৰুড় কৃষ্ণৰ মুখ্য জান সমস্ত দুখত মুক কৰা পৰিত্ৰাণ। আপোনাৰ নামে বিশ্বকৰ্ম হেন ভগৱন্তে ৰক্ষা কৰোঁতুক মুক মহাদুখ হন্তে। মাধৱৰ নাম ৰূপ আয়ুধ বাহন পাৰিষদ গণ আৰু যতেক বাহন। মূঢ় প্ৰাণ বুদ্ধিমান ইন্দ্ৰিয় গণ যত ঈশৱক ৰাখিয়োক সৰ্ব আপদত। স্থূল সূক্ষ্ম প্ৰাণী যত আছে সংসাৰত ঈশ্বৰে শুই যেবে আছে স্বৰূপত। এহি সত্য মূঢ় যত উপদ্ৰৱ মানে সবে নষ্ট শোক মূঢ় সবে নষ্ট শোক কৃষ্ণ নাম সুমৰণে। যেবে স্বৰূপত এক নিৰ্বিকল্প হৰি মায়ায়ে ভূষণ আদি ৰূপ আছে ধৰি। সেহি সত্যে সৰ্বজ্ঞ ঈশ্বৰে সদা মুক সৰ্বস্থানে সৰ্বৰূপে ৰক্ষা কৰোঁতুক। অধে উধে দশো দিশে বাহ্য অভ্যন্তৰে পুনু নৰসিংহ নামে ৰাখা নিৰন্তৰে। যাৰ নাদে লোকৰ গুচাইলা সবে ভয় নিজে তেজে সৰ্বহাৰা তেজ ভৈলা ক্ষয়। বিশ্বৰূপ বদতি শুনিও হৰি হয় এহি দিব্য নাৰায়ণ কবচ দুৰ্জয়। কহিলো তোমাত আক ধৰিবো সৰিষে যিনি বাহা অপয়াসে দৈত্যক নিশেষে। এহি কবচক যিটো কৰিবে ধাৰণ যাক যাক পতি কৰে চক্ষুৰে দৰ্শন। চৰণে বা কদাচিতে পৰশ কৰয় সিও জানা সবে ভয় মুক্ত হয়। ৰাজ ভয় বৈৰী ভয় গ্ৰহ ভয় যত আদি ব্যাধি আদি যত আছে সংসাৰত। কিছুৱে নপাৱে তাক জানিবা নিশ্চয় এহি মহাবিদ্যা যিটো হৃদয়ে ধৰয়। ইটো কথা এহি মানে ভৈলা সমাপতি মহেন্দ্ৰৰ আগে বিশ্বৰূপ নিগদতি। কৃষ্ণৰ কিঙ্কৰে কহে এৰায়ান কাম পাতক চাৰুক ডাকি বোলা ৰাম ৰাম। ইটো কথা এহি মানে ভৈলা সমাপতি মহেন্দ্ৰৰ আগে বিশ্বৰূপ নিগদতি। কৃষ্ণৰ কিঙ্কৰে কহে এৰায়ান কাম পাতক চাৰুক ডাকি বোলা ৰাম ৰাম। কৃষ্ণ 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 হৰি ৰাম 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 ৰাম।